ভেঞ্চাৰ স্কুলক সকলো পিনৰ পৰাই কেকুৰা চেপা। এইবাৰ স্বয়ংক্ৰিয়ভাৱে বন্ধ কৰোৱাৰ ব্লু প্ৰিণ্ট ৰচনা। পেনক লৈ শিক্ষক শিক্ষাৰ্থী অভিভাৱকৰ মাজত বৃদ্ধি দুশ্চিন্তা। প্ৰয়োজনীয় ছাত্ৰ ছাত্ৰী নাথাকিলে কোনো কাৰণতেই প্ৰাদেশীকৰণ আইনৰ আওতালৈ নাহে ৰাজ্যৰ বিভিন্ন প্ৰান্তত থকা অপ্ৰাদেশীকৃত শিক্ষানুষ্ঠানসমূহ। এই কথা দিনৰ পোহৰৰ দৰেই সুস্পষ্ট আৰু ইয়াৰ বাবেই ৰাজ্যৰ বিভিন্ন প্ৰান্তত থকা অপ্ৰাদেশীকৃত শিক্ষানুষ্ঠানসমূহৰ লগতে কাঠফুলাৰ দৰে গঢ় লৈ উঠা ব্যক্তিগত খণ্ডৰ অনুমতিবিহীন সকলো শিক্ষানুষ্ঠান স্বয়ংক্ৰিয়ভাৱে বন্ধ কৰোৱাৰ স্বাৰ্থত সাজু কৰা হৈছে প্ৰয়োজনীয় ব্লু প্ৰিণ্ট। আৰু এই ব্লু প্ৰিণ্ট অনুসৰিয়েই দেশৰ অন্যান্য ৰাজ্যৰ লগতে অসমৰো প্ৰতিগৰাকী শিক্ষাৰ্থীৰ বাবে বাধ্যতামূলক কৰা হৈছে পাৰ্চনেল এডুকেশ্যন নাম্বাৰ চমুকৈ PEN। নতুন নামভৰ্তিৰ সময়তেই প্ৰতিগৰাকী শিক্ষাৰ্থীক বাধ্যতামূলকভাৱে এই ইউনিক নম্বৰ প্ৰদানৰ ব্যৱস্থা কৰা হৈছে বৰ্তমানে। আৰু এই ইউনিক নম্বৰৰ জৰিয়তেই শিক্ষা সাং হোৱাৰ পাছতো সংশ্লিষ্ট শিক্ষাৰ্থীজনক ট্ৰেক কৰাৰ বাবে থাকিব ব্যৱস্থা। অৱশ্যে আইনসিদ্ধ শিক্ষানুষ্ঠানৰ শিক্ষাৰ্থীসকলেহে নিৰ্দিষ্ট প্ৰক্ৰিয়াৰে লাভ কৰিব পাৰ্চনেল এডুকেশ্যন নাম্বাৰ। আৰু এই চৰ্তৰ বাবেই পেন লাভৰ পৰা বঞ্চিত হৈছে অনুমতিবিহীনভাৱে গঢ় লোৱা ব্যক্তিগত খণ্ডৰ শিক্ষানুষ্ঠান আৰু বহুসংখ্যক ভেঞ্চাৰ স্কুলৰ শিক্ষাৰ্থী। ভেঞ্চাৰ স্কুল কোনো আইনৰ অধীনত নাথাকে। ভেঞ্চাৰ স্কুলখিনিয়ে যদি প্ৰাইভেট এডুকেশ্যনেল ইনষ্টিটিউচন এক্টৰ অধীনতো নিজকে পঞ্জীয়ন কৰি লয় তেওঁলোকে ৰিকগনিশ্যন পাব, আৰু নহ'লে তেওঁলোকে প্ৰভিঞ্চিয়েলাইজেশ্যন এক্টৰ অধীনত আহিবলৈ হ'লে তাৰ আউটাৰ ভিতৰত আহিব লাগিব। কেৱল সেয়াই নহয়, আইনসিদ্ধ নোহোৱাৰ অজুহাততেই ইতিমধ্যে দৰ্পণ পৰ্টেলত নামভৰ্তি কৰোৱাৰ পৰাও বঞ্চিত হৈছে ভেঞ্চাৰ স্কুলত অধ্যয়নৰ মন মেলা বহু শিক্ষাৰ্থী। ইয়াৰ বাবে ব্যক্তিগত খণ্ডৰ বিদ্যালয় হিচাপেহে ভেঞ্চাৰ স্কুলসমূহক অনুমতি গ্ৰহণৰ পৰামৰ্শ শিক্ষা সংসদৰ। এতিয়া যিখিনি অপ্ৰাদেশীকৃত ইনষ্টিটিউচন আছে সেই ইনষ্টিটিউচনখিনিও যদি একে প্ৰাইভেট ইনষ্টিটিউচন, কাৰণ আজিকালিতো ভেঞ্চাৰ ইনষ্টিটিউচন বুলি কোনো মানে কথাই নাই, সেই প্ৰাইভেট ইনষ্টিটিউচনখিনিকো মই কৈছোঁ ভেঞ্চাৰ ইনষ্টিটিউচন আপোনালোকক পাৰ্মিশ্যন লাগে, DSCৰ পৰা আপোনালোকে এটা মানে কি পাৰ্মিশ্যন লৈ আহক, লৈ অহাৰ লগে লগে মই আপোনালোকক ইয়াতে ডিবেট কৰি দিম। আৰু এনেবোৰ কাৰণৰ বাবেই এতিয়া ভেঞ্চাৰ স্কুলত নামভৰ্তি কৰা ছাত্ৰ ছাত্ৰীৰ অভিভাৱকৰ মাজত বৃদ্ধি পাইছে দুশ্চিন্তা। এই দুশ্চিন্তাৰ বাবেই ভেঞ্চাৰ স্কুলত নতুনকৈ নামভৰ্তি নকৰোৱাৰো সিদ্ধান্ত বহু অভিভাৱকৰ। আৰু অভিভাৱকসকলে এনে সিদ্ধান্ত গ্ৰহণ কৰা সন্দৰ্ভত এইদৰে ব্যাখ্যা আগবঢ়ায় শিক্ষামন্ত্ৰী ডাক্টৰ ৰণোজ পেগুৱে। বহু ছাত্ৰ ছাত্ৰী আছে তেওঁলোকে আনৰিকগনাইজ স্কুলত পঢ়ে, চোকা ল'ৰা ছোৱালী, তেওঁলোকে নবোদয়ত নামভৰ্তিৰ কাৰণে যেতিয়া যায় প্ৰথম তেওঁলোক বাছনিও হৈ যায়, নবোদয়ত ছিট পাইছে, পোৱাৰ পাছত এডমিশ্যনটো ল'ব নোৱাৰে কাৰণ তেওঁৰ পেন নাম্বাৰ নাই বা তেওঁৰ ৰিকগনাইজ স্কুলৰ চাৰ্টিফিকেট। কাজেই অদূৰ ভৱিষ্যতে যে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ অপ্ৰাদেশীকৃত বিদ্যালয়সমূহ ছাত্ৰ ছাত্ৰীৰ অভাৱত স্বয়ংক্ৰিয়ভাৱে বন্ধ হ'ব সেয়া নিশ্চিত বুলি ক'লেও অত্যুক্তি কৰা নহ'ব এই মুহূৰ্তত, কিয়নো PEN অবিহনে শিক্ষাৰ্থীসকলৰ বিপদ অনিবাৰ্য বুলিও দাবী কৰিছে শিক্ষামন্ত্ৰীগৰাকীয়ে। প্ৰত্যেক ছাত্ৰ বা ছাত্ৰীৰ তেওঁলোকৰ পেন থাকিবই লাগিব, কাৰণ এইটো নহ'লে তেওঁলোকৰ ভৱিষ্যতে তেওঁলোকৰ অসুবিধা হ'ব। এই নম্বৰটো একেবাৰে আৰম্ভণিৰে পৰা সকলোবিলাক স্বীকৃতিপ্ৰাপ্ত বিদ্যালয়ৰ কাৰণে। ব্যুৰো ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।